মহারণেরই পবিতরাত এলিফ্যান্ট সাফারি বাহুবলীর এখিঙিয়া গড় দেখি আত্মহারা রিঙর রানী সকল বিশ্ব বক্সিংর নবোদিত তারকা সকলর পবিতরা ভ্রমণ পবিতরার হ্যাঙ্কিং ব্রিজত ঘন কুঁৱলীৰ মাজত বিশ্ব মহিলা যুব বক্সিং চ্যাম্পিয়নশ্বিপৰ খেলুৱৈ তথা কৰ্মকৰ্তা হাতীৰ পিঠিত উঠি পবিতৰাৰ মাজলৈ সোমাই গল গড় পশু পক্ষী বিচাৰি দুপৰীয়াৰ ভাগত চলিল জীপ চাফাৰী খেলুৱৈসকলে জীপৰ পৰা নামি ওচৰৰ পৰা চালে অসম গৌৰৱ এশিঙীয়া গড় পথাৰ ভৰি থকা বনৰীয়া হাঁহ এয়া অসমৰ পৰ্যটনৰ বাবে এক নতুন পথৰ সন্ধান বুলি মন্তব্য অসম পৰ্যটন উন্নয়ন নিগমৰ সভাপতি জয়ন্ত মল্ল বৰুৱাৰ আমি আশা ৰাখিছোঁ তেখেতসকলৰ মাধ্যমেৰে আমাৰ পৰ্যটন ক্ষেত্ৰখনৰ প্ৰচাৰ হওক তেখেতসকলে আহি নিজে চাই যাওক যে অসমত কি ধৰণৰ পৰ্যটন সম্ভাৱনা পৰ্যটন উদ্যোগ আছে পবিতৰালৈ জীপ চাফাৰীত ওলাই যোৱা কাজাকিস্তানৰ খেলুৱৈসকলৰ উল্লাস এশিঙীয়া গড় দেখি খেলুৱৈ তথা কৰ্মকৰ্তাসকলে এক প্ৰাকৃতিক পৰিৱেশৰ মাজত এটা দিনৰ বাবে হলেও যেন পাহৰি গল মহাৰণৰ কথা বৃহস্পতিবাৰে আছিল টুৰ্ণামেণ্টৰ বিৰতিৰ দিন আৰু এই বিৰতিৰ দিনটোতে বিশ্ব বক্সিং ৰিঙৰ ৰাণীসকলে পবিতৰা প্ৰাকৃতিক আৱেশত একাত্ম হৈ হল আত্মহাৰা কেমেৰা পাৰ্চন প্ৰণৱ দাসৰ সৈতে জয়ন্ত দাস আৰু মৰিগাঁৱৰ পৰা জগদীশ নাথ DY365